নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্রুত সংবাদ বৃহস্পতিবাৰে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিমটো দিন বিজেপি কংগ্ৰেছ আৰু এআইডিএফৰ কেইবাগৰাকীও প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন দিনৰ তিনি বজাৰ পূৰ্বে জিলা উপায়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিল কৰিব লাগিব প্ৰাৰ্থীসকলে বৃহস্পতিবাৰে নগাঁৱৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই দাখিল কৰিব মনোনয়ন বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব মুখ্যমন্ত্ৰী মনোনয়ন দাখিলৰ পূৰ্বে উলিওৱা হ'ব বিশাল এক ৰেলী দ্বিতীয় পৰ্যায়ৰ মনোনয়ন দাখিলৰ অন্তিমটো দিনা দিলীপ শইকীয়াই দাখিল কৰিব মনোনয়ন পত্ৰ দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ মনোনয়ন দাখিলৰ সময়ছোৱাত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা মনোনয়ন দাখিলৰ পূৰ্বে উলিওৱা হ'ব বিশাল ৰেলী মৰিগাঁৱৰ জালুগুটি গাঁৱত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা বৈষ্ণৱ পণ্ডিত আচাৰ্য ইলাৰাম দাসৰ ঘৰলৈ আহিব মুখ্যমন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীগৰাকীক আদৰি জনাবলৈ সাজু হৈছে এক শৰণ ভাগৱতী সমাজ বৃহস্পতিবাৰে ডিব্ৰুগড়ৰ টিংখাঙত মুখ্যমন্ত্ৰীৰ বিশাল এক জনসভা মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাক আদৰিবলৈ সাজু টিংখাংবাসী এহেজাৰৰ পৰা পোন্ধৰশ মহিলাই স্কুটি চলাই ৰেলী কৰি আদৰণি জনাব মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাক নিৰ্বাচন বতৰৰ দিন বেয়া চলিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বৃহস্পতিবাৰে কৰিমগঞ্জত বতৰ বেয়া হোৱাৰ বাবে হেলিকপ্টাৰ যাত্ৰা বাতিল কৰিবলগীয়া হ'ল ভূপেন বৰাই কৰিমগঞ্জত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভালৈ যোৱাৰ কথা আছিল ভূপেন বৰা ইৰাণত ভয়ংকৰ সন্ত্ৰাসবাদীৰ আক্ৰমণ ইৰাণৰ এটা ইছলামিক ৰেভলিউচনাৰী গাৰ্ডৰ ঘাটিত কৰা আক্ৰমণত নিহত হৈছে তিনিজনকৈ সেনা আৰু এই ভয়ংকৰ আক্ৰমণৰ দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰিছে জয়েছ আল আদল নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে সন্ত্ৰাসবাদী আক্ৰমণৰ পিছতে ইৰাণৰ সেনা বাহিনীয়ে চলাইছে জোৰদাৰ অভিযান ইৰাণৰ ছিষ্টান আৰু বেলুচিস্তান প্ৰদেশৰ ডেপুটি গভৰ্ণৰে জনোৱা তথ্য অনুসৰি ইৰাণৰ ইছলামিক ৰেভলিউচনাৰী গাৰ্ডৰ এখন থানা আৰু এটা সামৰিক ঘাটিত সন্ত্ৰাসবাদী আক্ৰমণ কৰিছে বিদ্ৰোহী চুন্নি গোট জয়েছ আল আদলে একেলগে চলোৱা আক্ৰমণত ক্ষতিগ্ৰস্ত হৈছে ইৰাণৰ কেইবাটাও সামৰিক ঘাটি বেলুচিস্তান প্ৰদেশত থকা ৰেভলিউচনাৰী গাৰ্ডৰ ঘাটিক লক্ষ্য হিচাপে বাছি লৈছে সন্ত্ৰাসবাদী সংগঠনটোৱে ইৰাণ নিৰাপত্তা বাহিনীৰ কেইবাটাও ঘাটি ঘেৰি ধৰি সন্ত্ৰাসবাদী দলটোৱে আক্ৰমণ চলায় ইফালে ইৰাণৰ ইছলামিক ৰেভলিউচনাৰী গাৰ্ডৰ প্ৰতি আক্ৰমণত নিহত হৈছে এজন সন্ত্ৰাসবাদী এতিয়া সন্ত্ৰাসবাদীৰ আক্ৰমণ অব্যাহত আছে আক্ৰমণত কেইবাটাও সন্ত্ৰাসবাদী আহত হোৱাৰ সন্দেহ কৰা হৈছে যোৰহাটত আৰক্ষীৰ বৰ্বৰতা এলেংমৰা অঞ্চলত মল চুৰিৰ অভিযোগত গৌতম নিখক নামৰ এজন যুৱকক একাংশ আৰক্ষীয়ে নিৰ্মমভাৱে অত্যাচাৰ চলোৱা উঠিছে অভিযোগ সোধা পোছাৰ নামত একাংশ আৰক্ষীয়ে যুৱকজনক মাৰপিট কৰাত গুৰুতৰভাৱে আহত হৈছে লোকজন ঘটনা সন্দৰ্ভত যোৰহাটৰ আৰক্ষী অধীক্ষকে দিছে তদন্তৰ এটা নিৰ্দেশ সংঘৰ্ষ জৰ্জৰ মণিপুৰৰ বুংজাং গাঁওখনৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ মণিপুৰ চুৰাচান্দপুৰ জিলাৰ বুংজাং গাঁৱত চলোৱা নিৰাপত্তা বাহিনীৰ অভিযানত উদ্ধাৰ হৈছে অস্ত্ৰ শস্ত্ৰখিনি কোনো বিদ্ৰোহী সংগঠনে অস্ত্ৰখিনি লুকুৱাই ৰখাৰ সন্দেহ কৰা হৈছে বুধবাৰে নিশা মহানগৰীৰ ৰাজপথত দপদপাই জ্বলিল এখন চাৰিচকীয়া বাহন গণেশগুৰি ফ্লাইঅভাৰৰ সমীপতে সংঘটিত হৈছে এই ঘটনা যান্ত্ৰিক বিজুতিৰ বাবে পথৰ মাজতে জ্বলি উঠিছিল ছুইফ্ট ডিজায়াৰ বাহনখন মাজুলীৰ নামনি চেৰেপাই গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ড জ্বলি ভস্মীভূত চাৰিটাকৈ ঘৰ বুধবাৰে নিশা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে আৰু অগ্নিকাণ্ডত সকলো সা সম্পত্তি হেৰুৱাই সঞ্জীৱ পেগু আৰু মিজু পেগুৰ পৰিয়ালটো হৈ পৰিছে দিশহাৰা মহানগৰীৰ ভঙাঘৰত বাঘে কৰিছে মুকলিকৈ বিচৰণ জি এম চি এইচৰ প্ৰেক্ষাগৃহৰ চৌহদত প্ৰায় বিচৰণ কৰিছে নাহৰ ফুটুকী বাঘে বন বিভাগে বাঘ পিঞ্জৰাবদ্ধ কৰিবৰ বাবে পিঞ্জৰা পাতিছে কিন্তু নাহৰ ফুটুকীটো এতিয়াও পিঞ্জৰাত আবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই কেমেৰাত আবদ্ধ হৈছে বাঘৰ বিচৰণৰ দৃশ্য কাশ্মীৰত আতংক সৃষ্টি কৰা নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ হৈছে মধ্য কাশ্মীৰৰ গণ্ডাৰবলত এই নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছিল দুগৰাকীকৈ মহিলাসহ এজন বন বিষয়া আৱাসিক অঞ্চলত বিচৰণ কৰা নাহৰ ফুটুকীটোক লৈ সৃষ্টি হৈছিল আতংকৰ নলবাৰীৰ শ্বাহপুৰত ছবনম সংগীত বিদ্যালয়ৰ উদ্যোগত দহদিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু বিহুৰ বাদ্যৰ এখনি কৰ্মশালা 150ৰো অধিক ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে কৰ্মশালাখনত এই কৰ্মশালাৰ মুখ্য প্ৰশিক্ষক হিচাপে উপস্থিত থাকে বৰ বিহুৱতী ভাস্বতী কলিতাৰ লগতে কেইবাগৰাকীও সহযোগী হাজোৰ মাজৰ চুপাত দিনে নিশাই ঢোল নিৰ্মাণত ব্যস্ত হৈ আছে ঢোল নিৰ্মাণ কৰাসকল বছৰ বছৰ ধৰি এওঁলোকে নিৰ্মাণ কৰি আহিছে ঢোল কেৱল হাজোতেই নহয় কামৰূপৰ লগতে আন আন জিলাৰ পৰা ক্ৰয় হয় ঢোল আৰু ক্ৰয় কৰিবলৈ হাজোৰ এই কাৰখানাত ভিৰ কৰে বিভিন্নজনে
Rajor Anyano Prantor Logote, Tamulpurato, Tini April or Pura Bara April Loike, Tabulpur and Solis after Hunter Duga, Donusito Hose, Bihunasor, Kormohala, Yonson to Pride, we Hotate, Nasoni, Gaburu Logote, Concon, Moina Hote, Bagluse, Kormohala Kanon. বাইহাটা সারিয়ালির সমীপবর্তী বেজেরা কেন্দ্রীয় রঙালী বিহু সম্মিলনীয় দ্বিতীয়বারৰ বাবে সাতদিনীয়া কাৰ্যসূচীকৈ অনুষ্ঠিত কৰিছে বিহু নাচৰ কৰ্মশালা এই কৰ্মশালাত অঞ্চলটোৰ দেৰ হতাধিক শিশু কিশোৰ কিশোৰীয়ে যুৱতীয়ে ভাগ লৈছে ৰাজ্যবাসী এতিয়া সকলো সাজু হৈছে বাপতি হাহুন বিহুটিক উদযাপন কৰিবলৈ আদৰিবলৈ ভিন্ন প্ৰান্তত চলিছে ৰঙালী কাদৰৰ প্ৰস্তুতি প্ৰকৃতিয়েও যেন ৰূপ ফলাইছে সাজু হৈছে বসন্ত কাটৰিবলৈ হিপিনী সকলো ব্যস্ত হৈ পৰিছে সেনেহৰ বিহুৱান বয়লুৱাত নিয়োগ বিষয়া মৃদুল হাজৰিকাক সিআইডিয়ে জেৰা কৰিছে বুধবাৰে সিআইডিৰ কাৰ্যালয়ত হাজিৰ হৈছে এপিএছচি কেলেংকাৰীৰ অন্যতম অভিযুক্ত গৰাকী মৃদুল হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত হৈছিল বক্ৰপথৰে চাকৰি লোৱাৰ অভিযোগ এপিএছচিৰ উত্তৰ বহী জালিয়াতিৰে বৃদ্ধি কৰা হৈছিল নম্বৰ কলিয়াবৰত কিশোৰীক অপহৰণ কৰি যৌন নিৰ্যাতনৰ দৰে ভয়ংকৰ ঘটনা বিজেপি নেতাৰ ভাতৃৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ অভিযুক্ত লম্পট সন্তোষ ৰায় গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত সন্তোষ ৰায় কলিয়াবৰ বিজেপিৰ পশ্চিম মণ্ডলৰ সভাপতি শশীভূষণ ৰায়ৰ কনিষ্ঠ ভাতৃ কিশোৰীক ধৰ্ষণৰ ঘটনাত গ্ৰেপ্তাৰ হাতী উৰ্ধৰ লম্পট শোণিতপুৰৰ বিন্দুকুৰি কঠালগুৰি চাহ বাগিচাত এটা জঘন্য কাণ্ডত পিত লম্পটটো দয়াৰাম ৰোহি দাস আৰু অভিযুক্ত দয়াৰাম কঠালগুৰি গাঁও পঞ্চায়তৰ সভাপতি কমল ৰোহি দাসৰ পিতৃ ঘটনা সন্দৰ্ভত বেবেজী আৰু কিছুকে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে মনোনয়ন দিবলৈ আহি হুকুকাই কান্দি উঠিল আজবল নগাঁৱৰ এআইডিএফৰ আমিদুল ইছলামৰ মনোনয়ন দাখিলত সংগ দিছে আজবলে সংগ দিলে কৰিবুদ্দিন বৰভূঞায়ো বিশাল সমদলেৰে মনোনয়ন দাখিল কৰিছে আমিদুল ইছলামে তিনিচুকীয়া কংগ্ৰেছত ব্যাপক সহদিয়া জিলা যুৱ কংগ্ৰেছ সাধাৰণ সম্পাদকৰ পদত দিয়া কংগ্ৰেছ ত্যাগ কৰিলে কৌস্তুক গৌতম বৰকটকীয়ে কংগ্ৰেছ ত্যাগ সাধাৰণ সম্পাদক অমলান পৰাশৰৰ তিনিচুকীয়া জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰীয়ে কৰিছে দল ত্যাগ 31টা বুথৰ সভাপতিয়েও ত্যাগ কৰিলে কংগ্ৰেছ নিন্দুৰা হুছিৰে বৰাকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শিলচৰত বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ মনোনয়ন পৰ্বত অংশ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে শিলচৰৰ পিছত কৰিমগঞ্জৰ বিজেপি প্ৰাৰ্থী কৃপানন্দ মাল্লাৰ মনোনয়ন পৰ্বতো অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ছমাহৰ ভিতৰত সমাধান হ'ব হিন্দু বঙালীৰ ডি ভোটাৰৰ সমস্যা শিলচৰ নিৰ্বাচনী জনসভাত ভাগ লৈ এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শিলচৰ লোকসভা সমষ্টিৰ পৰিমল শুক্লবৈদ্যই 3 লাখ ভোটত জয়লাভ কৰিব বুলি কৰিলে দাবী মুখ্যমন্ত্ৰীয়ে ছয় নম্বৰ ডিফু লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ মনোনয়ন দাখিল মনোনয়ন পৰ্বত অংশ ললে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই নিৰ্বাচনী প্ৰচাৰ চলাই পাৰ্বত্য জিলাত বিজেপিৰ শাসনকালত চিণ্ডিকেট চলাৰ গুৰুতৰ অভিযোগ ভূপেন বৰাই আনিলে মুখ্যমন্ত্ৰী ভূপেন বৰাই অপেন চেলেঞ্জ দিছে চান্দা প্ৰসংগত প্ৰতিক্ৰিয়া ভূপেন বৰাৰ বিগত মাহত কংগ্ৰেছে 80 লাখ টকাৰ চান্দা লোৱা বুলি কৰিলে মন্তব্য মুখ্যমন্ত্ৰীৰ যদি সাহস আছে তেনেহলে তেওঁৰ পিছত চি বি আই ইডি লগোৱাৰ প্ৰত্যাহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে বিজেপিৰ মুখ্যমন্ত্ৰী কটাক্ষ ভূপেন বৰাৰ মুখ্যমন্ত্ৰীয়ে ন্যায়ালয়ত জবাব দিব লাগিব বুলি প্ৰত্যাহ্বান ভূপেন বৰাৰ বিজেপি ধনী লোকৰ পাৰ্টি বিজেপি দুখীয়াৰ স্থান নাই বুলিও মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে বিজেপিৰ বিৰুদ্ধে হিন্দু মুছলিমৰ ৰাজনীতি কৰাৰ গুৰুতৰ অভিযোগ আনিছে মনোনয়ন পত্ৰ দাখিল কৰিলে দৰং ওদালগুৰি সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে প্ৰায় 3000 দলীয় সমৰ্থকক লগত লৈ ঢুলেডগৰে মনোনয়ন দিবলৈ আহিল কংগ্ৰেছ প্ৰাৰ্থীগৰাকী ওদালগুৰি জিলা উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন ডিব্ৰুগড় ৰাজভৱনত লুৰিণজ্যোতি গগৈয়ে কংগ্ৰেছৰ নেতাকৰ্মীৰ সৈতে বৈঠকত বহিল ডিব্ৰুগড়ৰ প্ৰাৰ্থীগৰাকী 5 এপ্ৰিলত নাম ৰূপণ নিৰ্বাচনী প্ৰচাৰ চলাব লুৰিণজ্যোতি গগৈয়ে 7 এপ্ৰিলত খোৱাং সমষ্টিত অনুষ্ঠিত হ'ব লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনী সভা তেজপুৰত আম আদমী পাৰ্টীৰ এক ব্যতিক্ৰমী নিৰ্বাচনী প্ৰচাৰ ষ্ট্ৰীট বাছ শীৰ্ষক কাৰ্যসূচীৰ জৰিয়তে নাচি বাকি প্ৰচাৰ পত্ৰ বিলাই ৰাইজক দলটোৰ প্ৰতি আকৃষ্ট কৰাৰ কৰিলে চেষ্টা আম আদমী পাৰ্টী শোণিতপুৰ জিলা যুৱ শক্তিৰ উদ্যোগত ৰূপায়িত হৈছে এই কাৰ্যসূচী সুৰেশ বৰাৰ নিৰ্বাচনী সভাত আউল লগালে বিদ্যালয়ৰ পাঠদানত চামগুৰি সোণাৰী বালী প্ৰাথমিক বিদ্যালয়খনত পাঠদান চলি থকা অৱস্থাতে নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত কৰিলে বিজেপিয়ে প্ৰচাৰ সভা মাইকৰ উচ্চ প্ৰবল্যৰ শব্দই ব্যাপক জটিলতাৰ সৃষ্টি কৰিলে পাঠদানত যোৰহাট লোকসভা সমষ্টিত মন্ত্ৰী অজন্তা নিয়োগৰ নিৰ্বাচনী প্ৰচাৰ বিধায়ক জিতেন্দ্ৰ নাথ গোস্বামীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ একেলগে চলালে মন্ত্ৰী অজন্তা নিয়োগে কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ ঘোৰাধাৰ সমালোচনা কৰিলে মন্ত্ৰী নিয়োগে দিনে নিশা প্ৰচাৰ চলাইছে মন্ত্ৰীগৰাকীয়ে
লোকসভা নির্বাচনৰ পিছতে বন্ধ হ'ব বিপিএফৰ দোকান গোৰেশ্বৰৰ বৰলেন গেষ্ট হাউছত অনুষ্ঠিত ইউপিপিএলৰ যোগদান কাৰ্যসূচীত উপস্থিত থাকি বিপিএফৰ লগতে হীৰা হৰণীয়াক তোলা ধুনা দিলে প্ৰমোদ বৰুৱে বিহাৰৰ বক্সাৰ সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আনন্দ মিশ্ৰাই নিৰ্দলীয় হৈ বক্সাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আনন্দ মিশ্ৰাই প্ৰথমে বিজেপিৰ পৰা লোকসভা নিৰ্বাচনৰ টিকট বিচাৰিছিল প্ৰাক্তন আইপিএছ বিষয়াগৰাকীয়ে মিজোৰামতে ভোটদানৰ অধিকাৰ দাবী মিজোৰামত বাস কৰা মণিপুৰীসকলৰ সংঘৰ্ষ জৰ্জৰ মণিপুৰৰ পৰা পলাই ৰাজ্যখনত হিতাপি লৈ আছে প্ৰায় 1500ৰো অধিক মণিপুৰী লোকে মণিপুৰলৈ উভতি যোৱাটো সম্ভৱ নহয় বাবে মিজোৰামতে ভোট দিবলৈ আগ্ৰহী হৈছে দুৰ্ভগীয়া এই লোকসকল হুইল চেয়াৰক সাৰথি কৰিও পঞ্চায়তে পঞ্চায়তে ব্যাপক প্ৰচাৰ অভিযান চলাইছে বিজেপি প্ৰাৰ্থী যোৰহাটৰ তপন কুমাৰ গগৈ শিৱসাগৰ সমষ্টিত 12খন পঞ্চায়তত চলালে নিৰ্বাচনী প্ৰচাৰ একেদিনাই দুলা কাষৰীয়া পঞ্চায়ত নামতিয়ালি বৰুৱা পুখুৰী ডিকচু ভূঞাখাটসহ 12খন পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলাইছে তপন গগৈ কংগ্ৰেছৰ বিৰুদ্ধে সৰব মন্ত্ৰী পীযুষ হাজৰিকা টিকটৰ নামত যদি কেলেংকাৰী হৈছে তেনেহলে উচিত তদন্ত হবই লাগে কংগ্ৰেছে যদি এনেধৰণৰ কেলেংকাৰী সংঘটিত কৰিছে তেনেহলে চৰকাৰত আহিলে কি কৰিব সেয়া চিন্তনীয় কথা বুলি মন্তব্য মন্ত্ৰীজনৰ বিজেপি দলক তীব্ৰ কটাক্ষ কৰিছে কংগ্ৰেছী নেতা পৱন সিং হাটোৱাৰে বিজেপি কত্যাচাৰী ভ্ৰষ্টাচাৰী আৰু সাম্প্ৰদায়িকতাৰ ৰাজনীতি কৰা দল বুলি কৰিলে তীব্ৰ কটাক্ষ যদি কোনোবাই টকা আৰু মদ বিলাবলৈ চাহ বাগিচা অঞ্চললৈ আহে তেন্তে তেনে লোকক ভৰি বান্ধি আৰক্ষীক চমজাই দিবলৈ কলে হাটোৱাৰে প্ৰচণ্ড ধুমুহাৰ বাবে চিৰিয়াখানাৰ পৰা পলাল ভালুক মিজোৰামৰ আইজল পানী বিজ্ঞান উদ্যানত ঘটিছে ডাঙৰ অঘটন পহিলা এপ্ৰিলত সংঘটিত হৈছে ঘটনাটো ঘটনাৰ সময়ত এজোপা গছত আশ্ৰয় লৈ আছিল ভালুকটোৱে পলাতক ভালুকৰ এতিয়া সন্ধানত নামিছে বন কৰ্মী অবৈধ সুৰা বিক্ৰীৰ বাবে মজুত ৰখাৰ অভিযোগতে কলিয়াবৰত চিল কৰা হ'ল বিলাতী সুৰাৰ এখন বিপণী আবকাৰী বিভাগে চিল কৰিলে আবকাৰী অনুজ্ঞাপত্ৰ প্ৰাপ্ত জখলাবন্ধাৰ ৰাঙলুত অৱস্থিত কৃষ্ণাংগী ৱাইন শ্বপখনৰ পৰা আবকাৰী বিভাগে জব্দ কৰিছে অবৈধ অৰুণাচল প্ৰদেশৰ সুৰা মহানগৰীৰ হাতগাঁৱত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে দলাবাৰীস্থিত শংকৰজ্যোতি বিকাশ কেন্দ্ৰৰ চৌহদত অনুষ্ঠিত কৰা হয় বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভা প্ৰচাৰত ভাগ লৈ ৰাইজক বিকাশ আৰু উন্নয়নৰ স্বাৰ্থত বিজেপি দলৰ প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান জনালে বিজুলী কলিতা মেধিয়ে হাজো আৰক্ষীৰ জালত দুই আই পি এল জোৱাৰী আৰু আটকাধীন দুই জোৱাৰী ক্ৰমে ছালিমুদ্দিন কামাল হুছেইন দুয়োজনৰে ঘৰ হৈছে দক্ষিণ কামৰূপৰ সোণতলী দুয়োটাৰে পৰা আৰক্ষীয়ে তিনিটাকৈ মোবাইল হেণ্ডছেট নগদ 20,000 টকা আৰু এখন চাৰিচকীয়া বাহন জব্দ কৰিবলৈ সক্ষম হৈছে গুৱাহাটীৰ ভিন্ন প্ৰান্তত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান গান্ধী বস্তিত চানমাৰী আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ এটা কুখ্যাত ড্ৰাগছ পেডলাৰ ধৃত ড্ৰাগছ পেডলাৰটো জাহিদুল ইছলাম আনহাতে পানবজাৰ আৰক্ষীৰ জালতো চাৰি মহিলা পেডলাৰ চাৰি মহিলাৰ পৰা জব্দ কৰিছে প্ৰায় 100টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ বটদ্ৰৱা ধাৰাবাহিক চুৰিকাণ্ড বটদ্ৰৱা নৰুৱা সত্ৰৰ নামঘৰ আৰু পৰিয়ালৰ ঘৰত চুৰি নামঘৰৰ উপাসনাৰ গুৰু আসন লণ্ডভণ্ড কৰি চুৰে চলালে চাফাই অভিযান নামঘৰৰ পৰা চুৰে লুট কৰি নিছে নগদ ধন লগতে সোণৰ আ অলংকাৰ ৰূপৰ অলংকাৰ চুৰে লুটি নিছে লক্ষাধিক টকাৰ সামগ্ৰী মহানগৰীৰ জালুকবাৰী জনতা ভৱনৰ কৰ্মচাৰীক দুৰ্বৃত্তই আক্ৰমণ কৰিছে লোকজনক চোকা অস্ত্ৰ দেখুৱাই লৈ গ'ল মোবাইল ফোন এ টি এম কাৰ্ড দুৰ্বৃত্তৰ দলে লুটি নিলে লোকজনৰ বেংক একাউণ্ট অৰ্থত এখন চাৰিচকীয়া বাহনত আহিছিল তিনিটাকৈ দুৰ্বৃত্ত জালুকবাৰীত বাছৰ বাবে অপেক্ষা কৰি আছিল লোকজনে নলবাৰীত ঘোচ লৈ হাতে লোতে গ্ৰেপ্তাৰ হৈছে আকৌ লট মণ্ডল ঘগ্ৰাপাৰ ৰাজচক্ৰ মণ্ডল খগেন কলিতাক এইবাৰ গ্ৰেপ্তাৰ কৰা হৈছে দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে খগেন কলিতাক ধৃত দুৰ্নীতিগ্ৰস্ত লট মণ্ডলজনক জেৰা কৰিছে তদন্তকাৰী বিষয়া ৰিক্টাৰ স্কেলত 7.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰিলে টাইৱানক 3টা দশকৰ সৰ্বাধিক প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল দ্বীপ ৰাষ্ট্ৰখন ভূমিকম্পৰ অভিকেন্দ্ৰ টাইৱানৰ হুৱালিয়ান চহৰৰ পৰা 25 কিলোমিটাৰ দক্ষিণ পূবত ভূমিকম্পত বাগৰি পৰিছে বহুকেইটা অট্টালিকা অব্যাহত আছে উদ্ধাৰ অভিযান টাইৱানত ভূমিকম্পৰ পিছতে ভিন্ন স্থানত সংঘটিত হয় ভূমিস্খলনো বিভিন্ন স্থানত আবদ্ধ হৈ আছে বহু লোক এতিয়ালৈকে ভূমিকম্পত 4জনকৈ লোক নিহত হৈছে অৰ্ধ শতাধিক আহত হৈছে এতিয়া বহু লোক আবদ্ধ হৈ থাকিব পাৰে সন্দেহ আছে অপহৰণ কাণ্ডক লৈ বিতৰ্কত এতিয়া শিলচৰৰ তাৰাপুৰ আৰক্ষী অপহৃতৰ সন্ধান উলিওৱাৰ বাবে আৰক্ষীয়ে ভুক্তভোগীক 2,00,000 টকা বিচৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ইফালে আৰক্ষীৰ কাক চপা পৰিয়ালটোৰ অভিযোগ প্ৰত্যাখ্যান কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে
শিবসাগৰত গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলোৱা কৃষকমুক্তি আৰু ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ বিষয়ববীয়াক ভয় ভাবুকি প্ৰদান কৰাৰ উঠিছে গুৰুতৰ অভিযোগ। এম এম কে নামৰ মিচিং জনগোষ্ঠীয় সংগঠনটোৰ সাধাৰণ সম্পাদক ইন্দ্ৰ সুক্ৰাঙৰ বিৰুদ্ধে উত্থাপন কৰা হৈছে গুৰুতৰ এই অভিযোগ। বিপিএফক দুবন্ত না খেদিলে দৰং ওদালগুৰিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই ৰিহণ দৈমাৰীক উভতি ধৰিলে দিলীপ শইকীয়াই বিজেপিৰ বিসম্বাদ আছে বুলি কৈছিল প্ৰাক্তন মন্ত্ৰীজনে ৰিহণ দৈমাৰীয়ে বিসম্বাদত লিপ্ত নেতাৰ নাম ৰাজহুৱা কৰাৰ বাবে প্ৰত্যাহ্বান জনাইছে দিলীপ শইকীয়াই। বৰচলা বিধানসভা সমষ্টিৰ ঘৰে ঘৰে প্ৰচাৰ বিধায়ক গণেশ লিম্বুৱে কৰিছে। শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ প্ৰচাৰ নামিছে লিম্বু আৰু শোণিতপুৰ সমষ্টিৰ বিৰোধীৰ প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য কৰিলে বিজেপিৰ বিধায়কজনে। বৰচলা সমষ্টিত ৰঞ্জিত দত্তই বিপুল সমৰ্থন লাভ কৰিব বুলি মন্তব্য কৰিছে। শোণিতপুৰত তুংগত উঠিছে এতিয়া আম আদমী পাৰ্টীৰ প্ৰচাৰ অভিযান। আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ হৈ দলীয় নেতাকৰ্মীয়ে অলিয়ে গলিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। ঢেকিয়াজুলিত আপৰ কৰ্মী সভা দখল লৈ বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে আপৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ মনীষ কৌশিক। দুলু আহমেদক উভতি ধৰিছে জাকিৰ হুছেন চিকদাৰে। কাৰোবাৰ ৰিমট কাট্ৰলত উঠা বহা কৰি লফ জপ কৰে দুলু আহমেদে। দুলু আহমেদক কোনো ক্লাছ নোহোৱা লোক বুলি তিৰ্জা মন্তব্য কৰিছে জিতেন্দ্ৰ সিঙে। হাৱালাৰ জৰিয়তে ধন লোৱা বুলি অভিযোগ তুলিছিল দুলু আহমেদে। বুঢ়ীদিহিকত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা বিফল কৰাৰ হুংকাৰিছে অসম মালাৰ ক্ষতিগ্ৰস্ত পৰিয়ালে। অসম মালাৰ ধন 4 এপ্ৰিলৰ পূৰ্বে মুকলি কৰি দিয়াৰ হুংকাৰ দিছে পৰিয়ালে। 5 এপ্ৰিলত ডিগবৈ সমষ্টিৰ বুঢ়ীদিহিং মৌজাত অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰীৰ সভা। শোণিতপুৰ লোকসভা সমষ্টিৰ বিপিএফৰ প্ৰচাৰ অভিযান। গহপুৰৰ খেৰগেটত বিপিএফৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিলে প্ৰাৰ্থী ৰাজু দেউৰীয়ে। শোণিতপুৰ সমষ্টিৰ বিপিএফৰ জয়ক লৈ প্ৰবল আত্মবিশ্বাসী হৈ আছে দেউৰী। ধুবুৰীত জয়ৰ দাবী কৰিছে ৰাষ্ট্ৰীয় ওলাবা কাউন্সিল দলৰ প্ৰাৰ্থী ছাইদুৰ ৰহমান চৰকাৰে। ধুবুৰী লোকসভা সমষ্টিৰ প্ৰায় 10 লাখৰো অধিক ভোট লাভ কৰাৰ আশা কৰিছে দলটোৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ বাবে। ধুবুৰীত হোৱা নাই উন্নয়ন, কোনোধৰণৰ ৰাজমূলক আৱেগৰ ৰাজনীতি কৰাৰ উঠিলে গুৰুতৰ অভিযোগ। মঙলবাৰে ৰাজ্যসভাৰ পৰা অৱসৰ ল'লে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙে। দেশৰ ত্ৰয়োদশ সংখ্যক প্ৰধানমন্ত্ৰী আছিল ডঃ মনমোহন সিং। 2024ৰ পৰা 2014চনলৈকে একেৰাহে দুটা কাৰ্যকালৰ প্ৰধানমন্ত্ৰী আছিল মনমোহন সিং। অসমৰ পৰা ৰাজ্যসভাৰ সাংসদ হৈছিল মনমোহন সিং। দিল্লীৰ ৰাউজ এভিনিউ আদালতত আপ সাংসদ সঞ্জয় সিঙৰ পত্নী অনিতা সিং মঙলবাৰে আপৰ সাংসদ অজয় সিঙৰ নামনি ক্ষমা কৰিব জামিন মঞ্জুৰ কৰিছিলে। উচ্চতম ন্যায়ালয়ে সুৰা নীতি কেলেংকাৰী গোচৰৰ দাবকাৰী বিভাগে গ্ৰেপ্তাৰ কৰিছিল আপ সাংসদগৰাকীক। 6 মাহৰ অন্ত তিহাৰ কাৰাগাৰৰ পৰা মুকলি হৈছে সাংসদ সঞ্জয় সিং। 7 এপ্ৰিলত আপে পালন কৰিব সমূহীয়া উপবাস। দিল্লীৰ যন্তৰ মন্তৰত সাব্যস্ত কৰিব এই অনশন কাৰ্যসূচী। আপৰ সকলো মন্ত্ৰী বিধায়ক সংসদৰ আৰু দলৰ নেতা পালি নেতাই সকলোৱে কৰিব সমূহীয়া উপবাস আৰু কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদতে লৈছে হাতত এই কাৰ্যসূচী। তিহাৰ জেলত নিশা কটাইছে অৰবিন্দ কেজৰিৱালে। কাৰাগাৰৰ 2 নম্বৰ চেলত থকা অৰবিন্দ কেজৰিৱালে বুধবাৰে পুৱা প্ৰথমে নিজৰ কোঠাটো ঝাৰুবাৰী দ্বীপটো আৰম্ভণি কৰিলে আৰু কাৰাগাৰত কেজৰিৱালৰ ওজন 4 কেজিলৈ হ্ৰাস পাইছে বুলি সদৰি কৰিছে কাৰাগাৰ কৰ্তৃপক্ষই। বঙাইগাঁৱত গৰু চোৰৰ সন্ত্ৰাস চলিছে। বঙাইগাঁৱৰ নগৰীয়া গাঁৱৰ এঘৰৰ পৰা 5টাকৈ গৰু চোৰে চুৰি কৰি নিছে। পৰিয়ালটোৰ উপাৰ্জনৰ একমাত্ৰ পথ আছিল গৰুকেইটা। গৰুকেইটা পোহপাল দি জীৱিকা নিৰ্বাহ কৰা এই পৰিয়ালকেইটা মূৰৰ ওপৰত এজন সৰগ ভাগি পৰিছে এই ঘটনাৰ পিছতে। বনৰীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল আন এগৰাকী লোকৰ। জাগুনৰ টিংকুপানী সংৰক্ষিত বনাঞ্চলত সংঘটিত হৈছে ঘটনাটো। নিহত লোকজন ভদ্ৰেশ্বৰ বৰা। টিংকুপানী সংৰক্ষিত বনাঞ্চলৰ দাঁতিত বনৰীয়া শাক পাচলি বিচাৰিবলৈ গৈছিল লোকজন। নিহত লোকজনৰ ঘৰ হৈছে জাগুনৰ টিংকু পথাৰ গাঁও। অবিজ্ঞানসন্মত গাহৰিৰ ফাৰ্মে বিয়পাইছে দুৰ্গন্ধ। এখন গাহৰি ফাৰ্মক লৈ অতিষ্ঠ কৰিছে মহানগৰীৰ এটা অঞ্চলৰ বাসিন্দা। মহানগৰীৰ বতাহখুলিৰ শিৱ মন্দিৰৰ মূল পথত আছে অবিজ্ঞানসন্মত এই গাহৰিৰ ফাৰ্মখন। ফাৰ্মখনত অবৈধভাৱে স্বত্বাধিকাৰীয়ে সুৰাৰ ঘাটি চলোৱাৰ তুলিছে গুৰুতৰ অভিযোগ। ধেমাজি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰধান বৰুৱাৰ প্ৰচাৰ অভিযান। নিৰ্বাচনী প্ৰচাৰ নামিছে প্ৰধান বৰুৱাৰ পত্নী অৰুণিমা বৰুৱা আৰু ভগ্নী তথা ধেমাজি পৌৰসভাৰ সভানেত্ৰী দীপৰেখা দাস বাগৰীয়ে। ঢকুৱাখানা সমষ্টিৰ ঘিলামৰা মণ্ডলৰ বিভিন্ন বুথে বুথে সভাত অংশগ্ৰহণ কৰিছে। দৰং ওদালগুৰি বিপিএফ প্ৰাৰ্থী দুৰ্গা দাস বৰুৱাৰ মনোনয়ন দাখিল। প্ৰায় 10,000 সমৰ্থকক লগত লৈ মনোনয়ন দিবলৈ আহিল দুৰ্গা দাস বৰুৱা। মনোনয়ন পৰ্ব দুৰ্গা দাস বড়ো সংগ দিলে বিপিএফৰ প্ৰধান হাগ্ৰামা মহিলাৰী আৰু দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানে।
মৰিয়নি সাহ বাগিচা এলেকা নিয়ন্ত্ৰৰ প্ৰচাৰ ৰূপজ্যোতি কৰ্মীয়ে চলাইছে আৰু সাহ শ্ৰমিকৰ ভাষাতে ভোট ভিক্ষা কৰিলে বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে তপন গগৈ জয় হলে সাহ শ্ৰমিকৰ উন্নয়ন হ'ব বুলি মন্তব্য কৰিলে বিজেপি বিধায়কজনে এইখন চৰকাৰেহে সাহ শ্ৰমিকৰ কথা আসলতে চিন্তা কৰিছে বুলি মন্তব্য কান্ধ ঢোলৈ নিৰ্বাচনী প্ৰচাৰ নামিছে হুনিপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলালগঞ্জ প্ৰেমলালগঞ্জৰ ঢোলৰ সেৱাৰ ককালখুৰাই নাচিছে মিচিং যুৱতীসকলেও আৰু বিশ্বনাথ জিলাৰ মিচিং অধ্যুষিত অঞ্চলত এই ধৰণে ঢোলৈ কান্ধত প্ৰচাৰ নামিছে প্ৰেমলালগঞ্জ কংগ্ৰেছৰ প্ৰতি ৰাইজৰ সঁহাৰি দেখি সংকিত হৈছে বিজেপিয়ে মন্তব্য যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে মাজুলীৰ মুখ্যমন্ত্ৰীৰ চাইকেল ৰেলীকো কটাক্ষ কৰিলে সাংসদ গৌৰৱ গগৈয়ে এইবাৰ একাংশ নতুন ভোটাৰ সাব্যস্ত কৰিব ভোটাধিকাৰ ভোটদানৰ বাবে হাজু ৰঙাপাৰাৰ নতুন ভোটাৰসকল ৰঙাপাৰা মহাবিদ্যালয়ৰ নতুন ভোটাৰসকলে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া ৰাজনৈতিক চক্ৰবিহুৰ মাজত সোমাই পৰিছে গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ তৃণমূল পৰ্যায়ৰ দুৰ্বল সাংগঠনিক ভেটিৰ বাবে হাবুডুবু খাবলগীয়া হল গৌৰৱ গগৈয়ে যোৰহাটৰ লোকসভা সমষ্টিৰ 83% ভোটাৰ গ্ৰাম্যাঞ্চলৰ 17% ভোটাৰহে নগৰাঞ্চলত বসবাস কৰে রাজীব ভবন কংগ্রেসের গ্যারান্টি কার্ড উন্মোচন এআইসিসি পর্যবেক্ষক রাহুল বলর উপস্থিতিত গ্যারান্টি কার্ড উন্মোচন মূলত পাঁচটা গ্যারান্টি লো রাইজর ওসর কংগ্রেস দল যুবকর প্রতি ন্যায় মহিলার প্রতি ন্যায় কৃষকর প্রতি ন্যায় শ্রমিকর প্রতি ন্যায় আর অংশীদারিত্বর ন্যায় উল্লেখ করা হয়েছে টিহু হাইস্কুল খেলপথার বিহু দাস আর বিহু বাদ্যর কর্মশালা অনুষ্ঠিত হয়েছে 150তকৈ অধিক ছাত্র ছাত্রীর প্রশিক্ষণ গ্রহণ করেছে কর্মশালা ভারতীয় জনতা যুব মোর্চা নলবাড়ী জেলা উদ্যোগত অনুষ্ঠিত হয়েছে বিহুর কর্মশালা কর্মশালাখনত সহযোগ করেছে টিহু চেম্বার অব কমার্স আর রাংখালী বিহুয়া দলটিয়ে ছাব্বিশ বছর ভরি দিলে তেজপুর সদর আঞ্চলিক ছাত্র সন্থার দ্বারা আয়োজিত বিহু কর্মশালায় ব্যতিক্রম নহয় এইবারও পূর্বর দরে তেজপুরের মাজগাঁও জাতীয় শহীদ বাকরিত বিহু নাচ আর ঢোল বাদনের প্রশিক্ষণ অব্যাহত রাখিছে শিশুর পর সামনিয়ালেক শতাধিক প্রতিযোগী অংশগ্রহণ করেছে কর্মশালাত ক্রমান্বয়ে বিলুপ্ত হবলৈ ধরা ইরি পলু সংরক্ষণের মাজেৰে জীবিকার পথ মোকলাইছে কাজিরঙার লুখুরা খদিয়া গাঁওর অঞ্জলি গগৈ নামৰ মহিলাগৰাকীয়ে কুটাকাটি তাঁতশালত এৰি চাদৰ বোৱাৰ পৰা সকলো কাম নিজ হাতে কৰা অঞ্জলি গগৈয়ে ঘৰতে তৈয়াৰ কৰিছে এখন বজাৰ রাজ্য প্রাতে প্রাতে অনুষ্ঠিত হয়েছে বিহু নাচর কর্মশালা বাক্সার জালা আঞ্চলিক রঙালী বিহু সম্মেলনের উদ্যোগত অনুষ্ঠিত হয়েছে হাতিদিয়া বিহুর কর্মশালা শতাধিক নাচনী আর ঢুলিয়া অংশগ্রহণ করেছে বিহুর কর্মশালাখন কামরূপর বামুন্দি দাসর উদ্যোগত বিহু নাচর কর্মশালা পশ্চিম বংশর আঞ্চলিক ছাত্র সন্থার উদ্যোগত আর বামুন্দি শাখা ছাত্র সন্থার সহযোগত মঙ্গলবার সাতদিনিয়াক আয়োজন করা হয়েছে কর্মশালার প্রায় 3 শতাধিক কিশোর কিশোরিয়ে যুবতী অংশগ্রহণ করেছে কর্মশালাখন নুমলীগড়ত ৰঙালী বিহু আদৰাৰ প্ৰস্তুতি কাঠ ঢোল লৈ কণমানিহঁতৰ কৰ্মশালালৈ ওলাই অহা 80 ঊৰ্ধৰ শিল্পীৰ হিতো উজা উৰফ হিতেশ্বৰ উজাই হিতেশ্বৰ হাজৰিকাই প্ৰশিক্ষণ দিছে কণমানিহঁতক দিছে ঢোল বাদনৰ শিক্ষা দৈগ্ৰম নাট্যমন্দিৰত অনুষ্ঠিত হৈছে বিহু কৰ্মশালা সমাগত অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুটি আৰু বিহুৰ পিঠা জলপান তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে গহপুৰৰ কোকিলাৰ একাংশ মহিলা দৈনিক 500-1000 তিলপিঠা তৈয়াৰ কৰি উলিয়াইছে এইসকল মহিলাই ৰাজ্যৰ ভিন্ন প্ৰান্তত বিক্ৰী কৰিব পিঠা পনাখিনি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহু কৰ্মশালা বাক্সাৰ জলা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত অনুষ্ঠিত হৈছে সাতদিনীয়া বিহু কৰ্মশালা শতাধিক নাচনী আৰু ঢুলি অংশগ্ৰহণ কৰিছে কৰ্মশালা ডিগবৰ বালিচাদত বালিচা বিহু দাস আৰু ঢোল বাদনৰ পৰিচালনা সমিতিৰ উদ্যোগত 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা বিহুৰ কৰ্মশালাখনত অংশগ্ৰহণ কৰিছে কটকট শিশুসকলে বিহুৰ প্ৰশিক্ষণ প্ৰদান কৰিছে 2 শতাধিক নাচনী আৰু ঢুলীয়াই ৰাজীৱ ভৱনত ৰাজীৱ গান্ধীৰ হত্যাকাণ্ডৰ গোচৰৰ দোষীক বিতাৰণ কৰা হ'ল ৰাজীৱ গান্ধী হত্যাকাণ্ডৰ দোষী মগুৰাণ আৰু ৰবাৰ্ট আৰু জয়কুমাৰক বুধবাৰে পুৱা চেন্নাই বিমানবন্দৰৰ পৰা শ্ৰীলংকালৈ বিতাৰিত কৰা হয় মুৰুগান জয়কুমাৰ আৰু ৰবাৰ্ট ট্ৰিচি শৰণাৰ্থী শিবিৰত মহাৰাষ্ট্ৰৰ সম্ভাজী নগৰৰ সংঘটিত অগ্নিকাণ্ডত 7-জনীয়া পৰিয়াল এটাৰ মৃত্যু ঘটিছে চুবুৰীয়া লোকে উদ্ধাৰ কৰিছে মৃতদেহ শেফ কুণাল কাপুৰৰ বিবাহ বিচ্ছেদ হ'ল বিবাহ বিচ্ছেদত অনুমতি দিলে দিল্লী উচ্চ ন্যায়ালয়ে দীৰ্ঘদিনীয়া পত্নী আৰু কুণাল কাপুৰৰ মাজত চলি আহিছিল মনোমানীয় জীৱনদায়িনী ঔষধৰ মূল্যবৃদ্ধিক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্যবৃদ্ধিৰ মাজতে জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি হোৱাৰ ক্ষোভ উচাৰিছে ওদালগুৰিবাসীয়েও চৰকাৰে মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে দাবী জনাইছে
হাইলাকান্দি সমষ্টিত অব্যাহত আছে কংগ্রেস প্রার্থী বনাম যুব কংগ্রেসের মাজত বিবাদ। যুব কংগ্রেসে জ্বলালে কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরীর প্রতিকৃতি। 4 এপ্রিলের পূর্বে হাফিজ রশিদ আহমেদ চৌধুরীর সলনি আন প্রার্থীক প্রার্থিত্ব দিয়ার দাবি উত্থাপন করেছে।